Hello friends, swagatam janaisu mor onno ta video le are ekhini hol 4 tarikhor mane ya examor hek din tu asa phurti babur pura high uthi ase ar hombot yaro dui joner birat phurti 5ta bazil aru moi jabole ulaisu park loi jeti exam hek hoise kor takiti bor lagise ami dui ta family mane ami dui joni aru babu dok loi mane ta parkot jam bolok amra lok baban deham parkor poripe aru বলক তেতিয়ালে এতিয়া পার্কৰ পৰা ইয়াত ফুৰা আনো আমি এখন ফুৰি আহো যেতি কেকিন পৰা কৰ্তুমা সময় বৰ লাগি গৈছে ইয়াত ফুৰ্তি মানে যাব পায় লগ পায় আছে যেতিকে এক্সাম হেই হল গম্পালে আর এতিয়া শনিবার গধুলি অকমান পার্কত উলাই আনিছো আমি দুইজনে ইহত দুটা আর খুব ফুর্তি পাইছে ইহতে আহি আর ভিডিও একদিন খুব লেটকে দিয়া হৈছে মানে ব্যস্ত হয় 4 তারিখে এক্সাম হেই হলে ওটিকে বৰবিহিকাটা একো ভিডিও কৰা নাই আর কিনো দিম ডেইলি তেনেকে একো সিম্পল কৰতে তেনেকে আছে যেতিকে বৰবিহিকাটা একো ভিডিও কৰা নাই লাস্ট ভিডিওটো দিয়াৰ পিছত আজি একদম এসপ্তাহ পিছত মই ভিডিও দিছো আৰু এয়া হল সানডে মৰ্নিং অজিটিকে হেদিনাখন ইলেকচন আছিল গতিকে আমাৰ খ জিটিকে ভোট কেন্দ্ৰ আছিল আৰু তাৰ অকমান পৰিবেশ দেখুৱাই আজি সানডেটো আৰম্ভনি কৰিছো এয়া চাও আৰু সানডে দিনটো কেনেকে কি স্পেন কৰিলো গতেখিনি আজিৰ ভিডিঅটো আপোনালোকৰ লগত শেয়াৰ কৰিছো আহা কৰিছো আপোনালোকে চাই নিশ্চয় ভাল পাব আৰু যদি ভাল পায় প্লিজ লাইক কৰিব কমেন্ট কৰিব আৰু চেনেলটো যদি সাবস্ক্রাইব কৰা নাই তেনেহলে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু এতিয়া আমি উলাইছো গুৱাহাটী অভিমুখে ইয়া 4টা বাজিল এতিয়া আৰু কমান ভাবিলো ইয়া কমান ফুৰাই আনো লগতে আমিও অকণমান ফুৰি আহোঁ যিহেতু বহুত দিনৰ কত যোৱা নাই আৰু আজি এখন পাৰ্কত আহিছোঁ মই প্ৰথমবাৰ আহিছোঁ ইয়াত নতুনকৈ এখন খুলিছে গুৱাহাটীৰ মালিগাঁৱত আৰু ভাবিলো মোৰ কাৰণে নতুন কাৰণ মই ফাৰ্ষ্ট টাইম গৈছোঁ এইখন পাৰ্কখনত আৰু বহুত ভাল লাগিলে পাৰ্কখন যোৱাৰ পিছত ইয়াৰ হাজবেণ্ডে ইয়াতে টিকেট চিষ্টেম হয় ইয়াৰ টিকেটৰ কাৰণে অকণমান লাইন পাতি আছে এইখিনিতে আৰু পাৰ্কখনত গৈ বহুত বেছি ভাল লাগিল পাৰ্কখনৰ পৰিৱেশ আৰু সেইখিনি অকণমান আপোনালোককো দেখাবলৈ চেষ্টা কৰিছোঁ বহুত ধুনীয়া আৰু ইমান ডাঙৰ এয়া পাৰ্কখনৰ যে ইমান বেছি ভিৰ আছিলে চানডে সিদিনাখন যিহেতুকে বহুত বেছি ভিৰ আছিল কিন্তু একো ভিৰ থকা যেন একদম লগা নাই মানে যিহেতুকে পাৰ্কখনো বহুত ডাঙৰ এৰিয়া সেইকাৰণে আৰু বহুত ধুনীয়া এনেকুৱা ডেকৰেশ্যন কিছুমান কৰিছে বহুত ভাল লাগিছে ফটোৰ কাৰণে আৰু সকলোৱে ফটো ভিডিঅ'জ কৰাৰ কাৰণে ব্যস্ত কাৰণ বহুত ধুনীয়া আছিল মানে ফটোৰ কাৰণে বহুত কিবা কিবি ধুনীয়া ধুনীয়া এক্টিভিটি কিছুমান আছে বাচ্চাবিলাকৰ কাৰণেও আৰু ইয়াতে এটা খুব ধুনীয়া মন্দিৰো আছে ইয়াৰ গণেশ বাবাৰ তাত এটা সেৱা জনালোঁ আৰু এতিয়া পুৰা পাৰ্কখন অকণমান ফুৰি আছোঁ আৰু ভিডিঅ' কৰিছে যে হাজবেণ্ডে আৰু বেছিভাগ আপোনালোকে গম পায় মই ফুৰিব গ'লে বেছিভাগ ভিডিঅ'বোৰ হাজবেণ্ডে কৰে যিহেতু মোৰ অকণমান দিগদাৰ হয় লগত যে বাবু থাকে দুইজনৰ এজনে মানে চম্ভালি চাব লগা হয় তাকো গতিকে যিমানখিনি পাৰে ফুৰিব যোৱা ভিডিঅ'বোৰত তেওঁ অকণমান কৰিবলৈ চেষ্টা কৰে এয়া চাওক অকণমান পাৰ্কখনৰ পৰিৱেশ আপোনালোকক দেখাই আছোঁ ক'ত কি আছে কেনেকৈ কি গোটেইখিনি বহুত ডাঙৰ এৰিয়া খুব ধুনীয়া বাচ্চাবোৰক খুব এনজয় কৰিছে আৰু সকলোৱে বাচ্চাবোৰক লৈয়ে গৈছে লগতে আমাৰো এনজয় হয় আৰু সিহঁতেও অকণমান ভাল পায় এনেকুৱা ঠাইত এৰি দিলে খেলা ধূলা কৰিবলৈ বহুত ভাল পায় গতিকে আমি তাৰ কাৰণেই গৈছোঁ যে তাৰ এক্সাম হেই গৈছে তেনেকৈ পাৰ্কতে অকণমান ফুৰিলোঁ আৰু আমাৰ চানডেটো তেনেকৈ স্পেন কৰিলোঁ এয়া চাওক এইবোৰ বাচ্চাবোৰৰ কাৰণে আৰু বাচ্চাবোৰে কিমান এনজয় কৰি আছে সকলোৱে আৰু আমি তেনেকৈ চানডেটো আমিও অকণমান এনজয় কৰিলোঁ আৰু সেইদিনা বাহিৰতে ডিনাৰ চিনাৰ কৰি ল'লোঁ যিহেতুকে বহুদিন বাহিৰত যোৱাও নাছিলোঁ তেনেকৈ আৰু সেইখিনিকে আজিৰ ভিডিঅ'ত অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ পাৰ্কৰ পৰিৱেশটো দেখুৱাইছোঁ আৰু সেইখন এটা চিম্পল ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু ইয়াত কিছুমান বহা ঠাই বনাই দিছে সেইবোৰ মোৰ বহুত বেছি ভাল লাগিছে কিছুমান ঘৰৰ দৰে বনাই দিছে তো সেইবোৰ মোৰ বহুত বেছি ভাল লাগিছে বহা ঠাইবোৰ এইবোৰো তেনেকুৱাকৈ বহা বনাই দিছে বহুত ভাল লাগিছে এইবোৰ আৰু সেইখন ৰেচিপিটো থাম্বনেইল লিখিয়ে গম পাইছে মই লাড্ডু বনালোঁ গমৰ লাড্ডু বুলিও কয় কিছুমানে বা আটাৰ বনাইছোঁ আটাৰ লাড্ডু বুলিও ক'ব পাৰে মই তেনেকৈ মোবাইলত চাই বনাইছোঁ কিন্তু কেনেকৈ কি বনালোঁ অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ সেইখিনিয়ে যদি আপোনালোকৰো ভাল লাগে ৰেচিপিটো বা আজিৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে প্লিজ লাইক এটা কৰিব তো এতিয়া চাই থাকোচোন গোটেই পাৰ্কখনৰ পৰিৱেশটো অকণমান দেখাই আছোঁ বহিছোঁ ইয়াতে আৰু এতিয়া অকণমান বহি লৈছোঁ ভাগৰ লাগিছে পুৰা পাৰ্কখন ঘূৰি ঘূৰি পুৰা ভাগৰ লাগিছে অকণমান ৰেষ্ট লৈছোঁ অকণমান বহিছোঁ ইয়াতে কিন্তু সঁচাকৈ বহুত ধুনীয়া আপোনালোকে যিসকলে গৈছেতো গমেই পাইছে আৰু যিসকলে যোৱা নাই এবাৰ যাই চাবচোন বহুত ভাল লাগিছে মোৰ আৰু নিশ্চয় আপোনালোকৰো ভাল লাগিব
বুলিয়ে ন বহাগ কিছুমান ঠাই বনাইছে এইবোৰ দেখিছেনে পিছফালে মই ফটো উঠি আছোঁ এতিয়া বাৰু ফটো মাৰি আছে কিন্তু অকণ ভিডিঅ' কৰি আপোনালোকক দেখুৱাই দিছোঁ এই বহা ঠাইবোৰ ইমান ধুনীয়াকৈ বনাই দিছে কিবা এটা ভাল লাগিছে এইখিনি আৰু এইবোৰ বাচ্চাবোৰে কিমান ফূৰ্তি পাইছে সিহঁতে বাবুৱে বিৰাট ভাল পালে তেনেকৈ তাৰ কাৰণে গৈছোঁ যিহেতুকে তাকে অকণমান এনজয় কৰিব দিছোঁ লগতে আমিও কৰিছোঁ মানে মেইনলি তাৰ কাৰণে গৈছোঁ যেতিয়া এক্সাম সেই গৈছে অকণমান তাক ওলাই লৈ গ'লোঁ সেইবুলিয়ে পাৰ্কৰ পৰা ওলাই মেলি ফাষ্ট লৈছোঁ খানা খাবলৈ এয়া চাওক আৰু তাৰপিছত আমি গ'লোঁ মললৈ আৰু গুৱাহাটীত মলত গ'লোঁ অকণমান তাতে কিবাকিবি খালোঁ মলতো আৰু ইমান ধুনীয়া ডেকৰেশ্যন কৰিছে যিহেতুকে ওমেন্স ডে আহি আছিলে গতিকে আৰু আজি হ'ল ওমেন্স ডে আৰু সকলোকে মোৰ ফালৰ পৰা ওমেন্স ডে বহুত বহুত শুভেচ্ছা জনাইছোঁ আৰু মলত বহুত ধুনীয়া ডেকৰেশ্যন কৰিছিলোঁ ওমেন্স ডেৰ কাৰণে আৰু ইয়াতো অকণমান বাবু খেলিবলৈ দিছোঁ এইবোৰত অকণমান লৈ গৈছে দেউতাকে ইয়াত খেলিবলৈ দিছে এইবোৰ আৰু ইয়াতে কবি খুব ধুনীয়া ডেকৰেশ্যন এটা কৰা আছিলে ইয়াৰ ওমেন্স ডেৰ কাৰণে তাতে কবি ফটো উঠিলোঁ সেইখিনি অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু বাবু এতিয়া এইবোৰ কিবাকিবি খেলি আছে আৰু ইয়াতে খালোঁ কিবাকিবি খাই মেলি এতিয়া আৰু এখন ইয়াৰ চাট ভাণ্ডাৰতে আহিছোঁ ইয়াতে মই ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ মোৰ মানে বহুত দিনৰ পৰা ভাবি আছিলোঁ খাম বুলি ট্ৰাই কৰিম বুলি চলে আৰু কলচে বুলি কয় সেইটো ভাল লাগিছে বহুত বেছি টেষ্ট পালোঁ খাই বহুত ভাল লাগিল আৰু পূৰা গৰম গৰম এইটো খাই ল'লোঁ খাই মেলি আজি দিনটো এনেদৰে অকণমান এনজয় কৰি বাহিৰতে ডিনাৰ চিনাৰো কৰি আহিলোঁ বহুত বস্তুৱে খালোঁ খুব এনজয় কৰিলোঁ খাই মেলি এতিয়া 9:30 বাজিছে আৰু ঘৰলৈ উভতিম আৰু তাৰপিছত একো ভিডিঅ' কৰা নাই নেক্সট ডে লগ পাইছোঁ আপোনালোকক এটা ৰেচিপিৰ সৈতে তেনে চাওঁচোন হওক ৰেচিপিটো কি মই কৈ আছোঁ কি বনাইছোঁ মই কেনেদৰে বনাইছোঁ সেইখিনি আৰু ইয়াৰ নেক্সট ডে লগ পাইছোঁ এই ৰেচিপিটোৰ সৈতে এয়া মই বনাব লৈছোঁ আজি আটাৰে লাড্ডু বনাম আৰু তাৰ কাৰণে মই চেনি লৈছোঁ একবাৰতে এইখিনি গুড়ি কৰি লৈছোঁ কাজু লৈছোঁ অকণমান ড্ৰাই ফ্ৰুটৰ ভিতৰত কাজুৱে লৈছোঁ সেইখিনি আছিল মোৰ ড্ৰাই ফ্ৰুট বেলেগ নাছিলে লগত আৰু আটা লৈছোঁ একবাৰতে এই দুটা বাতিৰ জোখেৰে লৈছোঁ চেনি বাৰু ইমানখিনি প্ৰয়োজন নহ'ল মই অকণমান বেছিকৈ লৈ ল'লোঁ গুড়ি কৰি আৰু লগত লাগিব ঘি আৰু ঘি যিহেতুকে মই আগৰ ভিডিঅ' চাই গম পায় ঘৰতে বনাওঁ তো ইয়াৰ ঘৰত বনোৱা ঘি অকণমান আছিল সেইখিনি এতিয়া মই এতিয়া ব্যৱহাৰ কৰিম আৰু এতিয়া বনাব লৈছোঁ আৰু অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ এয়া কেৰাহীটো গৰম হৈছে এতিয়া মই ঘিখিনি দি প্ৰথমতে মই কাজুখিনি অকণমান ফ্ৰাই কৰি ল'ম ইজিয়ে হয় মই তেনেকৈ মোবাইলত চাই বনাইছোঁ তথাপি আপোনালোকৰ অকণমান শ্বেয়াৰ কৰিলোঁ আৰু এয়া কাজুখিনি অকণমান ফ্ৰাই কৰি লৈ আছোঁ ঘিখিনিতে আৰু কাজুখিনি ফ্ৰাই কৰা হৈ গ'ল আৰু সেইখিনিতে ইয়াতে অকণমান আৰু মই ঘি দিম আৰু ঘিখিনি যে ঘৰত বনোৱা ইমান ধুনীয়া গোন্ধ এটা ওলাই আছে ন বহুত ধুনীয়া গোন্ধ এটা ওলাইছে আৰু ইয়াতে মই এতিয়া আটাখিনি দি দিছোঁ আৰু এইখিনি এতিয়া মই লৰাই লৰাই ভাজি থাকিম অকণমান লাগি ধৰিব পাৰি দিয়াৰ লগে লগে পাছত ঠিক হৈ যায় খুব ধুনীয়াকৈ ভাজি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম তাৰপিছত ড্ৰাই ফ্ৰুট কিন্তু ভজাই আছে আৰু এইখিনি অকণমান ৰঙচুৱাকৈ ভাজিলেই হৈ যাব আৰু এই আটাৰ লাড়ুটো বহুত হেল্ডিয়ে হয় বাচ্চাবোৰৰ কাৰণে বহুত হেল্ডি হয় ইয়াক কেতিয়াবা টিফিনতো দি পঠাব পাৰি এইবোৰ বস্তু আৰু ভিডিঅ'টো ভিডিঅ' দিছোঁ বহুত পিছত আপোনালোকক লগ পাইছোঁ ভিডিঅ' মোৰ কৰাই নাই কিন্তু অকণ ব্যস্ত যিটো কাৰণে এক্সাম আছিলে দুদিন আৰু মই ভাবিছোঁ এই দুদিন ধুনীয়াকৈ দি লওঁ তাৰপিছত ভিডিঅ'বোৰ কৰি থাকিম বাৰু আৰু ক'তো তেনেকৈ যোৱাও হোৱাও নাছিল ঘৰতে আছোঁ তেনেকৈনো কি দি থাকিম সদায় চিম্পুল ব্লগ ঘৰত থকাই ভাবিলোঁ সেইকাৰণে এইকেইদিন ভিডিঅ' একো কৰা নাই আৰু যোৱাটো ব্লগ দিয়াৰ পিছত বহুত দেৰিকৈ আপোনালোকক লগ পাইছোঁ আৰু এতিয়া মই ইয়াতে দি দিলোঁ অকণমান ইলাচি গুড়ি নিদিলেও হয় মই ভাল পাওঁ অকণমান দিলে গোন্ধটোৰ কাৰণে দি দিলোঁ আৰু এতিয়া বেছি ভাজি থাকিব নালাগে অকণমান ৰঙচুৱা হৈ আহিছেই আৰু এয়া চব হৈ গ'ল ভজা এইখিনি মই নমাই ল'লোঁ আৰু খুব বেছি ঠাণ্ডা হ'ব দিব নালাগে নহ'লে পাণ নাখাব লাড়ুটো আৰু এতিয়া মই ইয়াতে কাজুখিনি দি দিলোঁ আৰু লগত চেনিখিনিও দি দিছোঁ চেনি ইমানখিনি প্ৰয়োজন নহ'ল বাৰু অকণমানে ব্যৱহাৰ কৰিছোঁ
আৰু এতিয়া অকণমান ঠাণ্ডা হ'ব দিম, খুব বেছি গৰম আছে কিন্তু বৰ বিশেষকৈ ঠাণ্ডা হ'ব নিদিওঁ, অকণমান ঠাণ্ডা হ'ব দিম। তাৰপিছতে ইয়াত দেখিছেনে মই এনে এটা অকণমান থৈ লৈছোঁ, পটককৈ ঠাণ্ডা হৈ গ'লে লাড়ুটো বান্ধ নাখাব, গতিকে এতিয়া মই পটপট বান্ধি ল'ম। আৰু সঁচাকৈ বহুত টেষ্টি হৈছে লাড়ু, আৰু মই ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ। এয়া চাওক মই বন্ধা হৈ গ'ল, বেছি খুব বেছি এটা বনোৱা নাই, মই কেইটামানে বনাই চাইছোঁ যিহেতু প্ৰথমবাৰ, আৰু এইখিনি মোৰ লাড্ডু তৈয়াৰ হৈ গৈছে। আৰু ইয়াতে অকণমান মই কাজুৰে গাৰ্নিছ কৰিছোঁ, ওপৰত এনে দি দিছোঁ আৰু, আৰু কাজু অকণমান গুড়ি গুড়িও দিছোঁ বাৰু, কিন্তু এইখিনি অকণমান ওপৰত মই এনেই গাৰ্নিছ কৰি দেখাত ভাল দেখাৰ কাৰণে অকণমান সজাই লৈছোঁ এনেদৰে। আৰু বহুত টেষ্টি হৈছিল খাবলৈ লাড়ুকেইটা, আৰু ফাৰ্ষ্ট টাইম ট্ৰাই কৰা হিচাপে বৰ বিশেষ বেয়া হোৱা নাই, বহুত ভাল লাগিছিল আৰু ধুনীয়াকৈ বান খাই গৈছে লাড়ুকেইটা। এইখিনিয়ে আজিৰ ভিডিঅ'টোত, এয়া অকণমান চিম্পল ৰেচিপি এটাও আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, আৰু আমি ক'ত গ'লোঁ, কি কৰিলোঁ, ছানডে'টো কেনেদৰে কি এনজয় কৰিলোঁ সেইখিনিও অকণমান দেখুৱালোঁ। আশা ৰাখিছোঁ আপোনালোকে নিশ্চয় চাই ভাল পালে, আৰু যদি ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। আৰু শেষত বান্ধৱী এজনী আহি বহুত দিন পিছত লগ হ'লোঁ, গতিকে সেইখিনি অকণমান দেখুৱাই আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। লাড়ুকেইটা দেখিছেনে, দেখিবলৈ ইমান ধুনীয়া আহিছে। আৰু এয়া মই ক'লোৱেই যে মোৰ বান্ধৱী এজনীয়ে আহিছিলে, এয়া চাওক, এয়া তাইৰ ছোৱালীজনীয়ে পূৰা লাজ কৰি আছে মই ভিডিঅ' কৰাই। আৰু এইখিনিয়ে আজিৰ ভিডিঅ'টোত অকণমান দেখুৱালোঁ তাই অহাখিনিও, আৰু লগ পাই আছোঁ আপোনালোকৰ নেক্সট।